গলে হয় টেনত আছা, তোমালোকে এডভান্স মেথছটো বহুতে টান পায়, কাৰণ 100 পাব নোৱাৰি বুলি ভাবে আৰু ইমান টান বুলি ভাবে। কিন্তু এই যোৱাবাৰ যদি তোমালোকে চোৱা, বহুত তোমালোকৰ দাদা বাইদেউ এডভান্সত 100 পাইছে, বহুতে 100 পাইছে। মই লাগিলে এটা এক্সট্ৰা ভিডিঅ' বনাই দিম কেনেকৈ এডভান্সত 100 পাব পাৰি। কিন্তু মই এটা কথা কৈ থওঁ, এডভান্স মেথছটো কোনো টান বুলি ভাবিব নালাগে, এইটো 100 পাব পাৰি, মানে একদম ধুনীয়া ছাবজেক্ট হয়। তোমালোকৰ আগৰ চিনিয়ৰবিলাকেও 100 পাইছে, মই নিজৰ মেট্ৰিকত 99 পাইছিলোঁ এডভান্সত, এক মাৰ্কছ এটা গৈছিলে, এইটো মোৰ ভুল হৈছিলে। কিন্তু সেইটোৱে 100 পাব পাৰি এডভান্সত, ইমান টান ছাবজেক্ট নহয়। ত' মই যেনেকৈ কওঁ, তোমালোকে যদি বছৰটোত ফ'ল' কৰি যোৱা, মই গোটেইখিনি বস্তু পঢ়ামেই আৰু সদায় ভালদৰে পঢ়ি যাবা এডভান্স মেথছটো, টান বুলি কেতিয়াও নাভাবিবা, সদায় প্ৰেক্টিছ কৰিব চাবা এডভান্সটো। তুমি কিবা বস্তু বুজা নাই, টিচাৰক সোধা বা মোক হোৱাটছএপত সুধিব পাৰা, যাকে সোধা, কিন্তু এডভান্সৰ কনচেপ্টটো ক্লিয়াৰ কৰি যাবা। তাৰ লগতে তোমালোকে পুৰা মানে কি মেইন বুকখন ভালদৰে পঢ়িবা, উদাহৰণ ভালকৈ পঢ়িবা, উদাহৰণো পঢ়িবা, কুৱেশ্যন এনচাৰ কৰিবা এক্সাৰচাইজৰ, তাৰ লগতে যিবিলাক উপপাদ্যবিলাক আছে সেইবিলাক মনত ৰাখিবা, উপপাদ্যবিলাক কেনেকৈ ডেৰাইভ কৰিছে কিতাপতে লিখা থাকে সেইবিলাক মনত ৰাখিবা, মানে কিতাপৰ এটা বস্তু মিছ যাব নহ'ব। এটা কথা কওঁ, এডভান্স মেথছৰ যদি গোটেই কিতাপখন পঢ়ি দিয়া, তাৰ বাহিৰৰ পৰা একোৱেই নাহে, বিন্দাছ 100 পাব পাৰি। তোমালোকে হয়তো লাষ্ট ভিডিঅ'বিলাকো চাইছা, মই দুদিনমান আগতে দিছিলোঁ ন তোমালোকৰ দাদা বাইদেউ যিসকলে 100 পাইছে এডভান্সত, চবেই সেইটোৱে কথা কৈছে, মেইন বুকখনেই মেইন, মেইন বুক মানে মেইন, মেইন বুক পঢ়িয়ে চবেই 100 পাইছে। গতিকে তোমালোকেও পাবা, ইমান বেছি দুই এটা কুৱেশ্যন নোৱাৰিলে সেইটো ইমান চিন্তা কৰিবলগীয়া কোনো কথা নাই, বিন্দাছ পঢ়ি যোৱা, ভালদৰে ডেইলি পঢ়িবা আৰু এখন এক্সট্ৰা কপি বনাই লোৱা, তাতে এডভান্সৰ ফৰ্মুলাবিলাক লিখি লিখি যাবা, ফৰ্মুলা, ইম্পৰ্টেণ্ট উপপাদ্য বা কিবা যিকোনো মানে ডেফিনেশ্যন, সেইবিলাক বস্তু তাত লিখি লিখি যোৱা, পৰীক্ষাৰ আগত সেই কপিখন ৰিভাইজ কৰি ল'বা এবাৰ, ফৰ্মুলাখিনিতো মাষ্ট লিখিবই লাগিব তাতে, পৰীক্ষাৰ আগত তেতিয়া জাষ্ট এবাৰ ৰিভাইজ কৰি ল'লে হৈ গ'ল। সেই কপিখনত কুৱেশ্যন এনচাৰ লিখিব নালাগে, জাষ্ট ফৰ্মুলাবিলাক লিখি লিখি গৈ থাকা, তেতিয়া চাবা তোমালোকৰ এডভান্সত 100 পাবাই।